নমস্কাৰ বন্ধুসকল আছাম একজাম গাইড চেনেলটোলৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ আজি মই আপোনালোকৰ বাবে লৈ আহিছোঁ তৃতীয় আৰু চতুৰ্থ বৰ্গৰ নিযুক্তি পৰীক্ষাৰ বাবে বহুত ইম্প'ৰ্টেণ্ট পোন্ধৰটা মাল্টিপুল চইচ কুৱেশ্যন মানে এম চি ইউ আজিৰ ভিডিঅ'টোৰ বিষয়বস্তু হ'ব অসমৰ ভূগোল আমি আৰু দেৰি নকৰি আহক ভিডিঅ'টো আৰম্ভ কৰোঁ আজিৰ প্ৰথম প্ৰশ্নটো হ'ল অসমৰ মুঠ মাটিকালি কিমান আঠাত্তৰ হাজাৰ তিনিশ আঠত্ৰিছ বৰ্গ কিলোমিটাৰ আঠাশী হাজাৰ চাৰিশ আঠত্ৰিছ বৰ্গ কিলোমিটাৰ আঠান্নব্বৈ হাজাৰ চাৰিশ আঠাইছ বৰ্গ কিলোমিটাৰ আঠান্নব্বৈ হাজাৰ পাঁচশ তেত্ৰিছ বৰ্গ কিলোমিটাৰ উত্তৰটো হ'ব আঠত্তৰ হাজাৰ তিনিশ আঠত্ৰিছ বৰ্গ কিলোমিটাৰ ব্ৰহ্মপুত্ৰ সমাতলৰৰ মুঠ মাটিকালি কিমান পঞ্চল্লিছ হাজাৰ বৰ্গ কিলোমিটাৰ ঊনপঞ্চাছ হাজাৰ বৰ্গ কিলোমিটাৰ ছাপন্ন হাজাৰ বৰ্গ কিলোমিটাৰ আৰু আঠাৱন্ন হাজাৰ বৰ্গ কিলোমিটাৰ উত্তৰটো হ'ব ছাপন্ন হাজাৰ বৰ্গ কিলোমিটাৰ বৰাক সমতলৰ মুঠ মাটিকালী কিমান চাৰি হাজাৰ ছয়শ তেইছ কিলোমি কিলোমিটাৰ ছয় হাজাৰ নশ বাইষি কিলোমিটাৰ ছয় হাজাৰ নশ ছিক্সটি এইট কিলোমিটাৰ সাত হাজাৰ একশ ছিয়াল্লিছ কিলোমিটাৰ উত্তৰটো হ'ব ছয় হাজাৰ নশ বাইষি কিলোমিটাৰ অসমৰ পাৰ্বত্য অঞ্চলৰ মুঠ মাটিকালী কিমান পোন্ধৰ হাজাৰ তিনিশ বাইছ কিলোমিটাৰ ষোল্ল হাজাৰ তিনিশ পঁচিছ কিলোমিটাৰ সোতৰ হাজাৰ পাঁচশ বিছ কিলোমিটাৰ আৰু পোন্ধৰ হাজাৰ তিনিশ বাইছ কিলোমিটাৰ উত্তৰটো হ'ব পানৰ আজাৰ তিনিশ বাইছ কিলোমিটাৰ মাজুলীৰ বৰ্তমান মুঠ মাটিকালী মাটিকালিৰ পৰিমাণ কিমান চাৰিশ বৰ্গ কিলোমিটাৰ পাঁচশ বৰ্গ কিলোমিটাৰ ছয় সাতশ বৰ্গ কিলোমিটাৰ আৰু তিনিশ বাৱন্ন বৰ্গ কিলোমিটাৰ উত্তৰটো হ'ব তিনিশ বাৱন্ন বৰ্গ কিলোমিটাৰ অসমক কি কি ভৌগোলিক অঞ্চল ভাগ কৰা হৈছে ব্ৰহ্মপুত্ৰ সমতল বৰা সমতল পাৰ্বত্য অঞ্চল ওপৰৰ আটাইকেইটা উত্তৰটো হ'ব ওপৰৰ আটাইকেইটা অসমৰ দক্ষিণ সীমাৰে পাৰ হৈ যোৱা অক্ষৰেখাডালৰ নাম কি মকৰক্ৰান্তি ৰেখা কৰ্কটক্ৰান্তি ৰেখা বিসুভ ৰেখা আৰু দাকিমা ৰেখা উত্তৰটো হ'ব কৰ্কটক্ৰান্তি ৰেখা বাৰ্ষিক বৃষ্টিপাতৰ পৰিমাণ অনুসৰি বৃষ্টি বলয়ক কেইটা ভাগত ভগাব পাৰি তিনিটা চাৰিটা পাঁচটা আৰু ছয়টা উত্তৰটো হ'ব চাৰিটা অসমৰ প্ৰধান নদীখন কি মহাপুত্ৰ বৰাক মানাহ আৰু গাইনদী উত্তৰটো হ'ব ব্ৰহ্মপুত্ৰ অসমৰ সৰ্বোচ্চ পাহাৰ শ্ৰেণীৰ নাম কি মিকিৰ পাহাৰ বুঢ়া পাহাৰ বৰাইল পাহাৰ আৰু নীলাচল পাহাৰ উত্তৰটো হ'ব বৰাইল পাহাৰ কাৰ্বি মালভূমিৰ সৰ্বাধিক উচ্চতা কিমান এঘাৰশ চাৰি কিলোমিটাৰ বাৰশ আঠষট্টি কিলোমিটাৰ তেৰশ ষাঠি কিলোমিটাৰ আৰু তেৰশ তেষষ্ঠি কিলোমিটাৰ উত্তৰটো হ'ব তেৰশ তেষষ্ঠি কিলোমিটাৰ ব্ৰহ্মপুত্ৰ নদীৰ সৰ্বমুঠ ধৈৰ্ঘ্য কিমান পঁচিছ পঁচিছশ কিলোমিটাৰ ঊনত্ৰিছশ কিলোমিটাৰ বত্ৰিছশ কিলোমিটাৰ আৰু পঁয়ত্ৰিছশ কিলোমিটাৰ উত্তৰটো হ'ব ঊনত্ৰিছশ কিলোমিটাৰ আয়তনৰ ফালৰ পৰা অসম ৰাজ্যখন ভাৰতবৰ্ষৰ কিমান ভাগ দুই দশমিক তিনি ন শতাংশ তিনি দশমিক তিনি ন শতাংশ চাৰি দশমিক পাঁচ সাত শতাংশ আৰু পাঁচ দশমিক সাত দুই শতাংশ উত্তৰটো হ'ব দুই দশমিক তিনি ন শতাংশ দুহেজাৰ এঘাৰ চনত লোকপিয়াল অনুসৰি ভাৰতবৰ্ষৰ মুঠ কিমান অংশ অসমত বাস কৰে উত্তৰ পূব দুই দশমিক পাঁচ আঠ শতাংশ অসমৰ কোন ঠাইত গৰম পানীৰ ও আছে গোলাঘাটৰ নাম্বৰ হাবিত নগাঁৱৰ ছাপানালাত অদালগুৰিত ভেৰাগাঁৱত কাৰ্বি আলংৰ হামৰেনত উত্তৰ পূব গোলাঘাটৰ নাম্বৰ হাবিধ আশা কৰোঁ ভিডিঅ'টো চাই সকলোৱে ভাল পাইছে যদি ভিডিঅ'টো চাই ভাল পাইছে ভিডিঅ'টো এটা লাইক কৰি দিব এইটো চেনেলত এনেকুৱা ভিডিঅ'ৰ লগতে অসম চৰকাৰৰ আহিবলগা নতুন নতুন চাকৰি তথ্য আগতীয়াকৈ পাবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি ঘণ্টা বটনটো অল টিভি থৈ দিয়ক আজিলৈ ইমানতে ধন্যবাদ